লগত আপোনালোকক মোটো ব্লগ কেনেকৈ কম টকাৰে বনাব পাৰে সেইটো আপোনালোকক দেখাবলৈ বিচাৰিছোঁ। সাধাৰণ কেইটামান বস্তু লাগে, মানে 1000 টকাৰ ভিতৰতে হৈ যায়। আপোনালোকে এইটো চাওক, এই বস্তুটো লাগিব। তাৰমানে এই বস্তুটো হৈছে মোবাইল চেপি ধৰিবৰ কাৰণে, আৰু এই বস্তুটো হৈছে আপোনাৰ ইয়াত এই বস্তুটো ইয়াত এনেকৈ লগাবৰ কাৰণে, আৰু এইটো বস্তু মানে আপোনালোকে এই 3টা বস্তু দৰকাৰ। এটা হ'ল এইটো হ'ল হেলমেটত লগাবৰ বাবে, আৰু এইটো হৈছে তাৰপিছত ইয়াত লগাবৰ বাবে, তাৰপিছত এই 3টা বস্তু বহুত দৰকাৰ। এই 3টা বস্তুৰ প্ৰয়োজন। আপোনালোকে এই 3টা বস্তুৰ প্ৰতিটো বস্তু বেলেগ বেলেগকৈ কিনিব লাগিব। এই বস্তুটোৰ হৈছে ৰেট, আপোনালোকে যদি ভাল কোম্পানী লয় আপোনালোকৰ মিনিমাম 500 টকা পৰিব, আৰু এইটো 150 টকাৰ পৰা 200 টকাৰ ভিতৰত আছে। এইটো মই কিনিছিলোঁ 200 টকা, মানে 199। আৰু এইটো আপোনালোকে ষ্টেণ্ডতো পাব পাৰে, যিটো গৰিলাৰ ষ্টেণ্ড বা এনেকুৱা নৰ্মেল কিবা মোবাইলৰ ষ্টেণ্ড, চেল্ফি ষ্টেণ্ডৰ লগতো পোৱা যায়। আপোনালোকে এক্সট্ৰা কিনিবলৈ পোৱা যায়। আপোনালোকে চেল্ফি ষ্টেণ্ডত কিনিলে বেছি বেটাৰ হয়, আপুনি চেল্ফিৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব। মটো ব্লগৰ কাৰণে আকৌ ধৰক আপোনালোকৰ মোবাইল, আপোনালোকে চিম্পুল এটা মোবাইল মটো ব্লগ কৰিব পাৰে। এইটো মোবাইল, এই 1 2 3 4 এই 4টা বস্তুৱেদি কেনেকৈ মটো ব্লগ কৰিব পাৰে আপোনালোকক, আৰু ভিডিঅ' ফুটেজ বা ভিডিঅ' স্নেপ কেনেকৈ হয় আপোনালোকক দেখাম। আৰু মই যিটোৱেদি তুলি আছোঁ, যিটো কেমেৰাদি মই ভিডিঅ' বনাই আছোঁ, সেই কেমেৰাটো হৈছে মোৰ একশ্যন কেমেৰা। আৰু এই কেমেৰাটোদি মই তুলি দেখাম আপোনালোকক পিকচাৰ কোৱালিটি কিমান, ডিফাৰেঞ্চ কি, আৰু আপোনালোকে এই ডিফাৰেঞ্চটো লৈ আপোনালোকে সহজভাৱে এই মটো ব্লগ বনাব পাৰিব, যাতে আপোনালোকে 5,000 পৰা 15-20 হাজাৰ টকা খৰচ কৰিব নালাগে, এই মোবাইলটো বনাব পাৰিব। এইটো বস্তু আপোনালোকে হেলমেট মাউণ্ট বুলি কয়। এইটো আপোনালোকে এনেকৈ লগাব লাগিব। এই মই দেখাইছোঁ হেলমেটটো এনেকৈ লগাব লাগিব। আপোনালোকে দেখি আছে এনেকৈ লগাই, মই ইয়াক সম্পূৰ্ণ এই ভিডিঅ'টো দেখাই দিম, আপোনালোকক চাই থাকিব। এইটো লগাই ল'ব, এই বস্তুটো আপোনালোকে ইয়াত এনেকৈ সোমাব, এইটো এনেকৈ লগাই ল'ব ঘূৰাই। এইটো যিমানলৈ হয় সিমানত মিলাই আপুনি এনেকৈ লগাই ল'ব। এইটো এনেকৈ লগাই ল'ব। এই দুটা লাগি গ'ল। তাৰপিছত আপোনালোকে এইটো এতিয়া লগাব নালাগে, আপোনালোকে এইটো ঢিলা কৰি ৰাখিব। প্ৰথমে আপোনালোকক দেখাম। এইটো হ'ল খুলিলে আপোনাৰ এইটো অলপ লাগি থাকিলে কথা নাই, মই চাইড কৰিছোঁ। আপোনালোকক দেখাই আছোঁ এইটো মই কেনেকৈ লগাই আছোঁ আপোনালোকক। আপোনালোকে এই বস্তুটো এনেকৈ লগাব, এই ফিটাকেইডাল এনেকৈ দিব ভিতৰত ভৰাই, আৰু এইটো হৈছে এনেকুৱা মই দেখাই আছোঁ। এইটো এনেকৈ দিব, আৰু আপোনালোকে এই যিটো দেখা পাইছে এইটো চাওক, এইটো কেনেকৈ বনাইছোঁ আপোনাক দেখাই আছোঁ। আৰু এই দুডাল আছে নহয়, এই দুডালেৰে ছিংগল চাইড কৰি দিব, কাৰণ এইটো দুটা ভাগ আছে। এইটো চাওক, আপোনালোকে দেখিছে এইটো। এতিয়া মই লগাম আপোনালোকক এইটো লাগিল। আপোনালোকে এই শিলিটো আপোনাৰ চাব, চাওক এইটো আপোনাৰ হৈ গ'ল সম্পূৰ্ণ। এইটো কি সুন্দৰ মোবাইলত দেখিছে। এইটো আপুনি দেখিবলৈ পাইছে। এতিয়া চাওক, মই এতিয়া গৈছোঁ, মটো ব্লগ হৈ গ'ল সম্পূৰ্ণ। মই এটা এতিয়া বৰ্তমান একদম বেয়া ৰাস্তাত যাম, আপোনালোকে দেখিব। এখন বাইক, আৰু মই চাবি ভৰাই। হাই গাইজ, মই এতিয়া মোবাইলেদি মটো ব্লগ কৰি দেখাম। চেম ঠাইতে মই মটো ব্লগ বনাইছোঁ একশ্যন কেমেৰাৰে। এই দুটা ভিডিঅ'ৰ পাৰ্থক্য কি পায় আপোনালোকে জনাব নাপাহৰিব।